আৰু ফুলবোৰ ধুনীয়াকৈ ফুলি আছে আৰু এইবিধ ফুল মানে গৰম দিনতে ফুলে যেতিয়া ৰ'দটো দিয়ে তেতিয়া ফুলে আৰু আজি মই প্ৰথমবাৰৰ কাৰণে বনাম আগতে বনাই পোৱা নাই কিন্তু কেনেকুৱা ভেন্দি জুখি আছে ন আৰু কি আনি হেল্ল' ভিউৱান গুড মৰ্ণিং মই মনা দিছাই মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মোৰ ধুনীয়া ফুলবাৰীখনৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু দিনটোত কি কি কৰোঁ তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভিডিঅ'টো অলপো স্ক্ৰীণ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু ফুলবোৰ ধুনীয়াকৈ ফুলি আছে আৰু এবিধ ফুল মানে গৰম দিনতে ফুলে যেতিয়া ৰ'দটো দিয়ে তেতিয়া ফুলে আৰু কিন্তু নামটো মই নাজানো বিভিন্ন ধৰণৰ কালাৰ আমাৰ ঘৰত বহুত বেছি কালাৰ নাই মাত্ৰ তিনিটা চাৰিটামান কালাৰ আছে আৰু দেখিছেনে আৰু এইবিধ ফুল প্ৰায় মানে গৰম দিনতে ফুলে বুলি জানো আৰু কিন্তু নামটো নাজানো ইয়াৰ আৰু ৰ'দটো যেতিয়া দিব তেতিয়া ধুনীয়াকৈ ফুলে আৰু যেতিয়া ৰ'দটো মানে সামৰিব তেতিয়া ফুলবোৰো সামৰি যায় আকৌ ৰাতিপুৱা ধুনীয়াকৈ ফুলে আৰু তগৰ ফুলো এয়া ফুলিছে যিটো এজোপা আমাৰ বাৰমহীয়া তগৰ আৰু এজোপা ফুল আছে আপোনালোকক দেখাই আছোঁ ৰ'ব বহুত দিনেই হ'ল আমাৰ ফুলখিনি দেখুওৱা নাই সেইবাবে আজি আপোনালোকক ভাবিছোঁ ফুলখিনি অকণমান দেখাওঁ বুলি আৰু যিহেতু এতিয়া বৰষুণ প্ৰায় দিয়ে থাকে সেইবাবে গোটেই মানে বন চন গজি অৱস্থা এনেকৈ হৈছে ফুল বাৰিষাত এইফালেও ফুলি আছে ধুনীয়া ধুনীয়াকৈ এইবিলাকৰ নামবোৰহে মই নাজানো মানে ফুলবিলাকৰ নামবোৰহে নাজানো কি বুলি কয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু এতিয়া ভাবিছোঁ আপোনালোকৰ লগত বস্তু এটা শ্বেয়াৰ কৰিম বুলি মানে ভাবিছোঁ আজি মই ঘৰতে বাচন ধোৱা চাবোন বনাওঁ বুলি আৰু কেনেকৈ বনাই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম তেতিয়া আপোনালোকে বনাব পাৰিব আৰু আজি মই প্ৰথমবাৰৰ কাৰণে বনাম আগতে বনাই পোৱা নাই কিন্তু কেনেকৈ অহা ৰিজাল্টটো আপোনালোকক বাৰু কম ভিডিঅ'টো অলপ স্কিন নকৰাকৈ শেষলৈকে চাই থাকিব আৰু নতুন চোৱাসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এতিয়া যাওঁ বনাবলৈ চাই থাকক ভিডিঅ'টো ডাঙৰ পালে দেখোন অঁ ভেন্দি জুখি আছে ন আৰু কি আছে পাচলিৰ যি দাম দিব পাঁচটা ভাল পাইছে পাষ্টা দি দিব যিটো জৰা টেঙা খাই ইমান ভালো নালাগে সেইবাবে ভাবিলো কিবা এটা কামত খটাম বুলি সেইবাবে জৰা টেঙা আৰু জৰা টেঙাৰ পৰাই আজি মই বনাম ঘৰতে বাচন ধোৱা চাবোন কেনেকৈ বনাওঁ ভিডিঅ'টো এ টু জেড আপোনালোকক দেখুৱাম ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে আৰু আপোনালোকে দেখিলে নে জৰা নেমুজোপা কিমান ৰুমাল নুমুকে লাগিছে মাত্ৰ আপোনালোকৰ এজোপাইহে দেখালোঁ বাকীজোপা দেখুৱাই নহ'ল মানে লৰালৈকেও যাব লগা হ'ল লৰালৈকে আহিবলগীয়া হ'ল সেইবাবে আৰু যিহেতু এতিয়া নেমুৰ অকণমানো ভেলুৱে নাই ক'বলৈ গ'লে বহুত দাম কমিয়ে গ'ল আগতে বহুত দাম আছিলে এতিয়া বহুত দাম কমি গ'ল আৰু বিশেষকৈ জৰা নেমু খাই বেয়াও লাগে সেইবাবে কিবা এটা কাবত খটাব পাৰিলে ভাল লাগিব ইনে বেয়া হোৱাতকৈ আৰু এতিয়া বনাওঁ চাই থাকো ভিডিঅ'টো প্ৰথমতে এতিয়া নেমুকেইটা ধুই ললোঁ আৰু এগাল নেমু আনিছোঁ কিন্তু মাত্ৰ মই ছটা নেমুহে লৈছোঁ মানে অকণমান বেছিকৈ বনাম বুলি ভাবিছোঁ আৰু যিহেতু এবাৰ বনোৱা দুবাৰ বনোৱা একে কথা ভাল ৰিজাল্ট হ'লে হ'ব নহ'লে নাই সেইবাবে ভাবিছোঁ অকণমান সৰহকৈ বনাই থৈ দিওঁ যিহেতু এবাৰ বনোৱা দুবাৰ বনোৱা একেটাই কষ্ট হয় সেইকাৰণে একেলগে ভাবিছোঁ অকণমান সৰহকৈ বনাওঁ বুলি আৰু এইখিনি মই এতিয়া টুকুৰা টুকুৰকৈ কাটি ল'ম আৰু এইখিনিতে আপোনালোকৰ কথা এটা কৈলোঁ মই যিহেতু জৰা নেমু লৈছোঁ আপোনালোকে আকৌ জৰা নেমু ল'ব লাগিব বুলি কোনো কথা নাই আপোনালোকে ইচ্ছা কৰিলে কাজি নেমু ল'ব পাৰে মই মানে এনেই পেলাই দিয়াতকৈ নেমুখিনি ভাবিলোঁ কিবা এটা কামত পকা সেইবাবে আকৌ জৰা নেমু লৈছোঁ গোটেইকেইটা নেমু টুকুৰা টুকুৰ কৰি কাটি হৈ গল আৰু এতিয়া লৈছো এটা কুকাৰ কুকাৰটোতে এয়া দুটা বা তিনিটা চিটি মাৰি ল'ব লাগিব নেমুখিনি মানে বইল কৰি লব লাগিব আৰু এতিয়া বইল হৈ গ'ল আৰু আপোনালোকক এতিয়া মই বেক কেমাৰ কৰি দেখাম মানে মই ফ্ৰণ্ট কেমেৰা কৰোঁ সেইকাৰণে মানে এনেকৈ এনেকৈ দেখাই দেখিবলৈ অলপ মোৰ অসুবিধা হয় সেইবাবে ভাবোঁ ভালকৈ থৈ মেলি আপোনালোকক ভালদৰে দেখাম বুলি আৰু মানে মই বেক কেমেৰাকৈ ভিডিঅ' কৰিলে ভাবোঁ নিজকে না উঠা নাই উঠা বুলি সেইবাবে মই বেক কেমেৰাকৈ কৰিব নোৱাৰোঁ এতিয়া আপোনালোকক বেক কেমেৰা কৰি দেখাই আছোঁ ঠাণ্ডা হ'বলৈ ফেন আগতে থৈ আহিলোঁ যিহেতু মিক্সিত দিয়া হ'ব গৰমে গৰমে মিক্সিত দিলে বেয়া সেইবাবে অকণমান ঠাণ্ডা কৰি ল'ব লাগে সদায় আৰু আপোনালোকে যদি মিক্সিত গৰমে গৰমে দিয়ে এতিয়াৰ পৰা নিদিব আৰু ঠাণ্ডা কৰি অকণমান দিব তেতিয়া ভাল আৰু মিক্সিত পটককৈ বেয়া নহয় নহয় গৰমে গৰমে আৰু গৰম উঠি যায়টো মিক্সিত দিয়া বস্তু সেইবাবে অকণমান ঠাণ্ডা কৰি সদায় দিব আৰু ময়ো অকণমান ৰুমলৈ আহিলোঁ ফেনৰ অহাও ল'বলৈ যিহেতু বহুত বেছি ৰ'দ দিছে আৰু পাকঘৰত সোমাই থাকিলে এনেও গৰম লাগে আৰু সেইখিনি ঠাণ্ডা হোৱালৈকে অকণমান ৰুমটোতে বহি লওঁ এতিয়া সম্পূৰ্ণকৈ মিক্সিত দি ল'লোঁ আপোনালোকক মানে অলপ অলপকৈ দেখাইছোঁ গোটেই সম্পূৰ্ণ দেখাব হ'লে মানে গোটেই ভিডিঅ'টো দীঘল হৈ যাব আৰু আপোনালোকে চায়ো আমনি পাব সেইবাবে অকণমান অকণমান আপোনালোকক কাটি কাটি দেখাইছোঁ আৰু এইবোৰ গুটিবোৰ কিছুমান থাকি গৈছে মানে মিক্সিত পিহা যোৱা নাই আৰু যোনবোৰ পিহিছে সেইবোৰ অকণমান অকণমান গুটিবোৰ ৰঙা ৰং মানে ৰঙচুৱা ৰঙচুৱা দেখিছে আপোনালোকে সেইবাবে এতিয়া মই চেকনিখন দি এয়া চেকি ল'ম ভালদৰে আৰু এতিয়া লেবুখিনি সম্পূৰ্ণকৈ চেকি হৈ গ'ল আৰু আপোনালোকক দেখাইছো কিমান ধুনীয়া হৈছে আপোনালোকে তাতে গম পাব মানে বাচন ধোৱা চাবোন পাৰফেক্ট হ'ব বুলি মই ভাবিছোঁ আৰু এতিয়া মই লৈছোঁ এপিচ শ্ব' পিচ মানে আপোনালোকে যিসকলে চাবোন বনাই ঘৰতে গম পায়েই এই পিচ দিলে কি হয় কি নহয় সেইখিনি মই বেলেগকৈ নকলেও হ'ব আৰু ইয়াৰ পৰা অকণমান ল'ম বহুত বেছি নলওঁ ইয়াৰ পৰা আধা ল'ম আৰু সমান সমানকৈ দুভাকৈ আধা ল'ব লাগিব ইয়াৰ পৰা তাৰপিছত এইখিনি টুকুৰা টুকুৰকৈ কাটি ল'ম আৰু এতিয়া টুকুৰা টুকুৰা কৰি কাটি হৈ গ'ল আৰু বিশেষকৈ মানে মানে বাচন ধোৱা চাবোন বনালে চ' পিছ নিদিয়ে কিন্তু মই আজি ভাবিছোঁ ব্যৱহাৰ কৰিম বুলি কেনেকুৱানো হয় আপোনালোকক বাৰু ৰিজাল্টটো ক'ম এতিয়া কেৰেটেদি নেমুখিনি পাতি দিছোঁ আৰু এতিয়ালৈকে কিন্তু মই গেছটো অন কৰা নাই লগতে দিছোঁ এয়া নিমখ অলপ আৰু আপোনালোকে যদি নেমু সৰহকৈ লয় অকণমান সৰহকৈ নিমখ দিব যদি কমকৈ লয় অকণমান নিমখ দিব আৰু আপোনালোকে পৰিমাণটো চাই ল'ব কিমানখিনি মই দিছোঁ আৰু এয়া দিছোঁ অলপ চাফ আৰু বহুত বেছি চাফ ব্যৱহাৰৰ কাৰণে অলপহে দিছোঁ আৰু গেছটো অন মানে নাই কৰে কিয় আপোনালোকৰ কাৰণটো বাৰু পাছত কৈ আছোঁ লগতে দিছোঁ এয়া চৌদা খাৰ অলপ কিন্তু অকণমান বেছিকৈ চৌদা খাৰ দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিলাব লাগিব আৰু আপোনালোকক মই গেছটো অন কৰা নাই কিয় সেই কাৰণটো মই কৈ আছো আপোনালোকে এতিয়া দেখিব আৰু মই কিয় অন কৰা নাছিলোঁ গেছটো আৰু এইখিনি এতিয়া ভালদৰে মিলাই থাকিম মিলাই থাকি মিলাই থাকিম যেতিয়ালৈকে এইখিনি ভালদৰে মিলি নহয় আৰু গেছটো অন নকৰা কাৰণটো হৈছে এয়া দেখিছেনে গোটেইখিনি চৈদাখাৰ দিয়াৰ লগে লগে খুলি আহিলে আৰু আপোনালোকেও যদি বনায় তেতিয়াহ'লে গেছটো অন কৰি নল'ব যদি মই এনেকৈ চৈদাখাৰখিনি দিয়াৰ পিছত যদি গেছটো অন কৰি ৰাখিলেহেঁতেন গোটেইখিনি গেছতে পৰিলেহেঁতেন আকৌ লেতেৰা হেঁতেন সেইখিনি ধুব লাগিলে কিমান কাম বাঢ়িলেহেঁতেন সেইবাবে আপোনালোকে যদি বনাই গেছটো অফ কৰি ৰাখিব আৰু এনেকৈ ভালদৰে মিলাই ল'ব এতিয়া মই ভালদৰে এইখিনি মিলাই থাকি মিলাই থাকি আৰু এতিয়া এইখিনি ডাবল বইলিং প্ৰচেছত গলাই আছোঁ আৰু যিসকলে মানে চাবোন বনাই গম পায়েই তেনেকৈ গলাব লাগে আৰু যিসকলে চাবোন নবন মানে বনাই পোৱা নাই সেইসকলক কৈছোঁ আপোনালোকে এনেকৈ মানে বাউল এটাতে ল'ব পানী অলপ তাৰপিছত গেছত বহাই গেছটো অন কৰি এনেকৈ অকণমান লৰাই থাকিব যেতিয়া এইখিনি গলি যাব তেতিয়াহে আমি চাবোন বনাব পাৰিম বা ইয়াত দিবলৈ পাৰিম এতিয়া সম্পূৰ্ণকৈ এইখিনি মিলাই হৈ গ'ল আৰু যিখিনি মই চ'বেজ মানে গলাই লৈছিলোঁ সেইখিনি ইয়াতে এতিয়া দি দিব লাগিব আকৌ এইখিনি ভালদৰে লৰাই ল'ব লাগিব ইয়াৰ লগত মানে মিহলি নোহোৱালৈকে লৰাই থাকিব লাগিব আৰু তাৰপিছত আমাৰ হৈ যাব আৰু বহুত বেছি সময়ো নালাগে আপোনালোকক একেবাৰে শোৱাৰ পিছত দেখাই আছোঁ চাই থাকক আৰু এতিয়া গোটেই কামখিনি আজৰি কৰি থৈ ৰুমলৈ আহিলোঁ যিহেতু ৰুমলৈ এবাৰ এবাৰ আহিয়ে আছোঁ ইমান গৰম উঠিছে আৰু এয়া মানে বহুত বেছিয়ে সময় লাগি গ'ল বনাবলৈ কিন্তু কিমান সময়ৰ ভিডিঅ' হ'ল নাজানো আপোনালোকে চাগে আমনিয়ে পাব চাই তথাপিও চাব বহুত কষ্টকৈ ভিডিঅ'টো বনাইছোঁ আৰু এতিয়া অকণমান ঠাণ্ডা হ'বৰ কাৰণে মই আগৰ মানে পুৰণা বাচন ধোৱা চাবোনৰ বক্সবিলাক আছিলে যে তাতে মই অকণমান ঢালি ঢালি থৈ আহিছোঁ তাৰপিছত ভৰাই দিম ফ্ৰিজত আৰু যদি আপোনালোকে ভাবে লিকুইডকৈ ৰাখিম বুলি তেতিয়াহ'লে লিকুইডকৈ ৰাখিলে মানে ফ্ৰিজত ভৰাবও নালাগে আৰু যদি অকণমান টান কৰিম বুলি ভাবে তেতিয়াহ'লে ফ্ৰিজত ভৰাই দিব অকণমান ঠাণ্ডা হোৱাৰ পিছত আৰু এতিয়া মই অকণমান ঠাণ্ডা হ'ব দিছোঁ তাৰপিছত ফ্ৰিজত ভৰাই দিম আৰু তাৰপিছত আপোনালোকক দেখুৱাম কেনেকুৱানো হয় ৰিজাল্টটো হেল্ল' ভূৱান আজি হৈছে নেক্সট ডে' আৰু যদি আপোনালোকে বাচন ধোৱা চাবোন ঘৰতে বনাম বুলি ভাবে তেতিয়াহ'লে কিন্তু এৰাতি ফ্ৰিজত ৰাখিবই লাগিব তেতিয়াহে অকণমান টান হয় নহ'লে ঢিলা হৈ থাকে বস্তুখিনি আৰু কালিৰ পৰা ভাবি আছো কেতিয়া চাম কেতিয়া চাম ফাইনেলি আজি হৈছে আৰু আপোনালোকক দেখাই আছোঁ ৰ'ব এইখিনি উলিয়াই লওঁ

মানে পানী পানীৰ নিচিনা আপোনালোকে ওপৰত দেখিছে কিন্তু অকণমানো মানে ঢিলা হোৱা নাই টানেই হৈছে আৰু কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু মইতো সেই নষ্টতে অলপ ভৰাই থৈছিলোঁ আৰু সেইটোতো আপোনালোকক দেখাইছোঁ লিকুইডকৈ ৰাখিছিলোঁ মই এইখিনি আৰু এইয়া দেখিছেনে আৰু যদি আপোনালোকে লিকুইডকৈ ৰাখিম বুলি ভাবে তেতিয়া কিন্তু ফ্ৰীজৰ নথ'ব আৰু এই দেখিছেনে মই এইখিনি মানে সেনোৱাচিতে লিকুইডকৈ ৰাখিছোঁ আৰু বাকী মানে এনেকুৱা টেমা নাছিলে সেইবাবে এইটোতে ভৰাবলগীয়া হ'ল আৰু কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে বনাব বিচাৰে বনাব পাৰে বহুত ধুনীয়া ৰিজাল্ট পাইছোঁ মই আৰু আজি ভিডিঅ'টো ভাবিছোঁ এটা সামৰি বুলি যদি আপোনালোকে চাই ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুন যিসকলে মোৰ ভিডিঅ' চাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছে আপোনালোকে মৰম দিব চাপতকেও বাই বাই